ফাইডেছ খাবলৈ এতিয়া দেৰগাঁও যাওঁগৈ আমি চোৱা না ছানছেটটো কি চালিয়া লাগিছে যোৰহাট আহিছো পিকেট ফাইডেছ খাবলৈ তো সেইকাৰণে ৱেলকাম বেক টু মাই ইউটিউব চেনেল কেমি ব্লগছ এণ্ড দিছ ইজ কৃষ্ণা চ' কালি ভিডিঅ'টো সেয়া মানে একো তেনেকৈ ফালা মেলি বুলি নহয় আৰু টাউনত তেনেকৈ গোৱা হ'ল সৰু কণ্টেণ্ট এটালৈ ভিডিঅ'টো হ'ল বাকী আজিও এয়া চিৰঞ্জীৱ আহিছে বেক চাইডে আমাৰ RS হয়তো চিনি পাব পাৰা মোৰ ভিডিঅ'টো আগতে দেখিছা আমাৰ RS নহওঁতে চিৰঞ্জীৱ ককিলা মুখৰ কলেজৰ লগৰ আছিলে ত' সিও আহিছে এতিয়া আজি অলপ ওলাই যাওঁ দেৰগাঁও ছাইডে যাম বুলি ভাবিছোঁ দেৰগাঁৱত মানে সেইদিনা দেওপানী যাওঁতে ঘূৰি আহোঁতে ধুনীয়া লাগিলে হেৰি ফ্ৰাইড ৰাইচ এটা খাই চ' চালৈকে যাওঁ ফ্ৰাইড ৰাইচ খাবলৈ এতিয়া দেৰগাঁও যাওঁগৈ আমি চ' ফ্ৰাইড ৰাইচ খাবৰ কাৰণে দেৰগাঁও যোৱা মানুহ আমি ত' বেক চাইডে আমাৰ চিৰঞ্জীৱ আহি আছে আৰু অলপ কম পাৰ হৈ লওঁ আৰু ফিল আপটো কৰি লওঁ একেবাৰে চ' অকণ ওলাই আহি ফাৰ্ষ্ট ষ্টপে আমাৰ কাৰ স্পাতে অকণমান দেৰি ৰওঁ চাহ অকণ খাওঁ তাৰপিছত আকৌ ওলাই যাম আৰু ইয়াৰ পৰা A few moments later. চ' বৰ্তমান কাৰ স্পাৰ পৰা ওলাই দিলোঁ এইফালে চোৱা না ছানছেট হ'ব লৈছে আৰু এতিয়া আমি দেৰগাঁও ছাইডে যাওঁগৈ অকণমান ফ্ৰাইড ৰাইচ খাবলৈ দেৰগাঁও যাওঁ আমি চ' আকৌ ঢাপকটাত তেলটো ভৰাই লৈ আমি গৈ থাকোঁগৈ আৰু বাকী তোমালোকে ছানছেট এনজয় কৰা ভিউটো মানে ভিউটোৰ মজা লোৱা তোমালোকে হৈ গ'ল এইবোৰত নেপেলাবা দেই ছাইডত বাৰু মোৰ পৰা এয়া ফুল টেংকিয়ে দেখাই দিছে নাই হোৱা জানো কিন্তু দেখাই দিছে আৰু টেংকিটো সৰু যে তো বাকী ইহঁতি আহি লওক তেলটো ভৰাই আছোঁ এয়া তাৰপিছত ডাইৰেক্ট হাইৱেত লগ পাই আছোঁ আকৌ এইফালে চোৱা না ছানছেটটো কি চালিয়া লাগিছে চ' এয়া আহি চুকাফা ক্ষেত্ৰৰ গেটৰ মুখ পালোহি আৰু বেক চাইডে ছানছেট হৈ আছে কি ধুনীয়া লাগিছে দেখিবলৈ চ' কেমেৰা কিমান জাষ্টিফাই কৰিছে মই ধৰিব পৰা নাই কিন্তু ন মানে খালি চকুৰে চাবলৈ কাৰণে একদম বঢ়িয়া লাগিছে এইফালে ছানছেট আৰু লগতে চিৰঞ্জীৱ আজি আহিছে বাকী ছানছেট চোৱা নাই কি চালিয়া লাগিছে ভিউটো চোৱা না কি চালিয়া লাগিছে এই চাইডে বেলি চোৱা না কি ধুনীয়া লাগিছে গাঁত মানে এইকেইটা বৰ ডাঙৰ ডাঙৰ গাঁত এইকেইটা বাকী এইফালে দলঙৰ কাম চলে ধূলি গোটেই কি ধুনীয়া চোৱা নাই এইফালে মানে কালাৰটো আকাশখনৰ বাৰ
তো এইফালে আমি তাত দেৰগাঁও এণ্টাৰ কৰি দিলোঁ বাৰে বাৰে কেমেৰাটো বন্ধ কৰিছোঁ কিন্তু ভেলিটোৰ আগত অকণমান ওলাই আছে ছানছেট হৈ আছে মানে কি বঢ়িয়া লাগিছে আৰু এইফালে 4 লেন এইখিনি পৰাটো একদম ভাল আৰু কাজিৰঙা 87 নুমলীগড় 34 দেৰগাঁও 7 কিলোমিটাৰ দেৰগাঁও 7 কিলোমিটাৰ আছে অকণমান আছে আৰু চোৱা না বাকী এইফালে গোটেই বাগান নিগেটিং ব'লা তো ফাৰ্ষ্টত এতিয়া নিগেটিং সোমাম তাৰপিছত আৰু কিবা এটা খাই মেলি ওলাই দিম বাকী এইফালে চোৱা না কি ধুনীয়া লাগিছে এইফালে ছানছেট হৈ আছে মানে বৰ্তমান আমি হাইৱে পৰা নামি দিলোঁ নিগেটিং চাইডে সোমাই আহিছোঁ অকণমান নিগেটিং যাওঁ বেছি দূৰ নাই বাৰু অকণমান মেইন ৰাস্তাৰ পৰা হাইৱেৰ পৰা ইয়াত অকণমান চিনেমেটিক টাইপ এনজয় কৰা মানে পাই যাওঁগৈ আৰু বাকী তাত বান্দৰ বহুত আছে বান্দৰ দেখুৱামগৈ তাত এতিয়া তো ইয়াত নিগেটিং দৌল পাইছোঁগৈ আৰু চ' এইফালেদি খোজকাঢ়ি গ'লে এইফালেদি চিৰি ওপৰলৈ যাব লাগে বাকী আগেদি এইটো ৰাস্তা আহিছোঁ এই চব বান্দৰ কেইগাল আহিলে চা অঁ তোমাৰ ওচৰলৈ আহিছে লগৰ দেখি তোমাৰ লগৰ দেখি আহিছে ৰাম ৰাম অ' ৰাম অঁ ল সঁচাকে দেই একো নাই এইখিনিত এইকেইটা চা পোৱালি এটা লৈ পিনি দৌৰ মাৰো নি ঐ চেকেটা দিয়া নি চেকেটা থপিয়াই লৈ যাব অঁ সেইটো হয় আহি লৈছোঁ দেই বৰ্তমান আহি আমাৰ নিগেটিং পালোহি আৰু এইফালে চোৱা আহিব এইবোৰ চোৱা পষ্টাৰ দি দেই গোটেই গাল অকল বান্দৰ গেট শিৱদৌলৰ বাকী ভিতৰলৈ যাওঁ এতিয়া নিগেটিঙৰ ভিতৰত আছোঁ আৰু লাহেকৈ ওলাই দিওঁ বাকী তোমালোকে চিনেমেটিকটো কেনেকুৱা পালে জনোৱা আৰু ডাইৰেক্ট মটো ব্লগত লগ পাই আছোঁ এতিয়া A few moments later. তো বৰ্তমান এবাৰ ওলাই দিলোঁ আৰু এইফালে ভিউটো চোৱা মানে এখন ওপৰত ন জেগাডোখৰ ওখ ঢেপি নিচিনা ত' সেইকাৰণে জেগাটো চোৱা কি ধুনীয়া জাক দি থৈছে ক'ৰবাত বাকী আকৌ হাইৱে ওচৰত লগ পাওঁ বাকী এইখিনি এইখন দেখাই নাথাকোঁ আৰু তাতে আন্ধাৰে হ'ল সেই আহি পিনি হাইৱে পাই গ'লোহি আকৌ আন্ধাৰে গ'লে অকণমান আৰু কোৱালিটিটো অকণমান বহি যায় আৰু GoPro তথাপি হিৰ' 9 অলপ ভাল কিন্তু দেই মানে বাকীকেইটাতকৈ 7 বা 8তকৈ অলপ ভাল ল' লাইট কণ্ডিশ্যনত চ' অকণমান আগত যাওঁ আগত গৈ পিনি ফ্ৰাইড ৰাইচ খাওঁ তাৰপিছত আৰু ঘূৰি দিওঁ এইখিনি বাৰু আমি ইউ টাৰ্ণটো লৈ লওঁ আৰু
এইখনে পিকে যোৰহাটৰ পৰা আহিছোঁ পিকেত ফ্ৰাইড ৰাইচ খাবলৈ পিকে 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 আহা যোৰহাটৰ পৰা ইয়াত ফ্ৰাইড ৰাইচ খাবলৈ আহিছোঁ আমি তো বৰ্তমান ইয়াৰ পৰা ওলাই দিওঁ বাকী পিকেট খালোঁ সেইদিনা মানে দেওপানীৰ পৰা খাই ভাল লাগিলে সেইটো কাৰণে পিকেটে সোমাই লৈ খালোঁ আৰু এতিয়া চিধা ঘৰ আৰু চ' এতিয়া আৰু এয়া আন্ধাৰেই হৈ গ'ল আৰু এতিয়ানো কি দেখাম ত' তেতিয়াহ'লে ভিডিঅ'টো একোটা সামৰি দিওঁ আৰু চ' এতিয়ালৈকে যদি তোমালোকে ভিডিঅ'টো চাই আছা আৰু যদি ভিডিঅ'টো চাই অকণমান হ'লেও ভাল পাইছা তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবা আৰু যদি নতুন আহিছা চেনেলটো ছাবস্ক্ৰাইব কৰিবা তেতিয়াহ'লে আকৌ নতুন এটা ভিডিঅ' লগ পাইছোঁ তেতিয়ালৈকে পিছ আউট জয় অসম